এই সন্দৰ্ভত কি কম যে তেওঁ আৰক্ষী বিভাগৰ এজন উচ্চপদস্থ বিষয়া হোৱাৰ বাবেই হয়তো তেখেতক আইন প্ৰক্ৰিয়াৰ ধাৰাত অনা নাই, তেখেতসকলে কিবা প্ৰকাৰে তেখেতক চেভ কৰি আছে। কিন্তু কথা হ'ল, আন বিষয়া হোৱা হ'লে কোনদিনা এৰেষ্ট হ'লহেঁতেন, আৰু আমি তেওঁ যেতিয়া অপৰাধ কৰিছে, মানুহগৰাকী এজন উচ্চপদস্থ বিষয়াৰ ওপৰত ইমান মিছলীয়া অপবাদ জাপিব নোৱাৰে। আৰু আমি সত্যও দেখিছোঁ তেখেতৰ গাত মিঠাতে মানে গৰম পানী ঢালিছে। আৰু ই দৰিদ্ৰ শ্ৰেণী বা আমাৰ চাহ জনগোষ্ঠী মহিলা হোৱাৰ বাবেই নেকি প্ৰশাসন যন্ত্ৰই তেখেতৰ প্ৰতি অকণমান দৰদ দেখুৱাইছে আমি ভাবি পোৱা নাই। প্ৰথমতে মহিলাগৰাকী নিজে এজাহাৰ দিলে, সেই এজাহাৰক জোৰ দিবৰ বাবে আমি বিভিন্ন দল সংগঠনে থানাত প্ৰতিবাদ জনালোঁ। দুই নম্বৰ, তেখেতক এৰেষ্ট কৰিবৰ বাবে আমি নাজিৰাবাসী বা আমাৰ অসম চাহ মজদুৰ সংঘৰ বিভিন্ন শাখা সংঘই মুখ্যমন্ত্ৰীলৈ আবেদন দিলে। আমিও প্ৰতিবাদী সমদল কৰি মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ দিলোঁ আমাৰ মহকুমাধিপতি মহোদয়ৰ যোগেদি। তেতিয়া ইমিডিয়েট আমাৰ এই কথাটো জানি তেখেতসকলে তেওঁক নিলম্বিত কৰিছে আৰু তেওঁক হেডকোৱাৰ্টাৰলৈ তলব কৰিছে। হেডকোৱাৰ্টাৰলৈ তলব কৰাৰ নিলম্বিত কৰাটোতো শাস্তি হ'ব নোৱাৰে। গতিকে আমি আজিও দাবী কৰিছোঁ, মহিলাগৰাকী কিছু আৰোগ্য লাভ কৰি ডিব্ৰুগড় মেডিকেলৰ পৰা ঘৰমুখী হৈছে বুলি আমি গম পাইছোঁ। আৰু তেখেত আজিও ডিমাণ্ড কৰি আছে, বিভিন্ন প্ৰচাৰ মাধ্যমত তেখেতে কৈ আছে, মহিলাগৰাকী অনিমা বজাই, যে তেখেতক অত্যাচাৰ কৰিছিলে কিন্তু তেওঁ সহ্য কৰি কৰি আছিল। কথা হ'ল যে আমি আগন্তুক দিনতো আমি অসম চাহ মজদুৰ সংঘই, মই বৰ্তমানে কৈছোঁ যে অহা ছয় তাৰিখে নাৰী জাতিৰ এজন উচ্চপদস্থ বিষয়া হৈ নাৰী জাতিক অত্যাচাৰ কৰাৰ কাৰণে শুভলক্ষ্মী দত্তৰ প্ৰতিমূৰ্তি দা অহা ছয় তাৰিখে আমি চাহ বাগিচাৰ প্ৰতি আমাৰ শাখা সংঘৰ লগতে অসমৰ বিভিন্ন শাখা সংঘলৈ মই আবেদন জনাইছোঁ যে প্ৰতিটো চাহ বাগিচাৰ মহিলাসকলে তেখেতৰ প্ৰতিমূৰ্তি দাহ কৰিব লাগে। আমাৰ সিদ্ধান্ত আছে নাজিৰা শাখাৰ যে আমি অহা ছয় তাৰিখে প্ৰতিটো চাহ বাগিচাৰ মহিলা চালানত মহিলা শ্ৰমিকসকলে শুভলক্ষ্মী দত্তৰ প্ৰতিমূৰ্তি দাহ কৰিব, আৰু প্ৰতিখন বাগিচা ইউনিয়নৰ পৰা শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰৰ দাবী তুলি প্ৰতিখন বাগিচা ইউনিয়নে মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিব। এইটো ছয় তাৰিখে আমাৰ কাৰ্যসূচী আছে, আৰু সেই কাৰ্যসূচী মৰ্মে যদি শুভলক্ষ্মী দত্তক গ্ৰেপ্তাৰ কৰে আৰু আইনী প্ৰক্ৰিয়াৰ আনি তেখেতক দৃষ্টান্তমূলক শাস্তি দিয়ে, তাতো ঠিকে আছে। আৰু যদি তাতো যদি চৰকাৰে একো ব্যৱস্থা নহয় বা প্ৰশাসনে একো ব্যৱস্থা নলয় শুভলক্ষ্মী দত্তক কেৱল নিলম্বিত আৰু চৌকচ কৰি এৰি দিয়ে, তবে আমি অনাগত দিনত এই আন্দোলন নাজিৰাৰ পৰা অসম জুৰি আমাৰ চাহ মজদুৰ সংঘই আগবঢ়াই লৈ যাবৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। যিহেতু শ্ৰমিক এই দৰিদ্ৰ মহিলাগৰাকী চাহ জনগোষ্ঠী এই অনিমা পৰ্যায়ক আমি ন্যায় দিয়াত আমি কোনো প্ৰকাৰৰে পিছহুঁহুকী নাহোঁ। মই অসম চৰকাৰক আজিও দাবী জনাইছোঁ বা আৰক্ষী প্ৰশাসনক আজিও আমি অনুৰোধ জনাইছোঁ যে শুভলক্ষ্মী দত্তক আপোনালোকে শীঘ্ৰে গ্ৰেপ্তাৰ কৰক, নিলম্বিত কৰি তেখেতক শাস্তি দিয়া নুবুজায়। গতিকে গ্ৰেপ্তাৰ কৰি তেখেতক আইনমতে বিচাৰ কৰি আৰু তেখেতক দৃষ্টান্তমূলক শাস্তি দিয়ক, যাতে আৰক্ষী প্ৰশাসনৰ ভিতৰত এইটো এটা কথা স্পষ্ট হৈ পৰক যে আইন সকলোৰে বাবে সমান। সি আৰক্ষী হওক, কোনোবা চৰকাৰী বিষয়া হওক, কোনোবা সাধাৰণ শ্ৰেণীৰ মানুহ হওক, অপৰাধ দিক শাস্তি হ'বই লাগে। গতিকে মই ইয়ে আশা কৰোঁ অসম চৰকাৰৰ পৰা আৰু আৰক্ষী বিভাগৰ পৰাও মই তেনেদৰেই আশা কৰোঁ। অন্যথাই আমি চাহ মজদুৰ সংঘই, মই আজিও কৈছোঁ, মই অসমৰ আমাৰ 22টা ব্ৰাঞ্চ আছে, 22টা ব্ৰাঞ্চকো মই অনুৰোধ জনাইছোঁ যে আপোনালোকেও আমাৰ জনগোষ্ঠীৰ এই মহিলাগৰাকীৰ সুৰক্ষাৰ স্বাৰ্থত প্ৰতিবাদ কৰিবলৈ ওলাই আহক। বিভিন্ন মাধ্যমৰ পৰা গম পাইছোঁ যে থাওৰা সমষ্টিৰ পূৰ্বৰ বিধায়ক কুশল দুৱৰী ডাঙৰীয়াই তেখেতক কিবা প্ৰকাৰৰ আইনী সাহাৰ্য আগবঢ়াই আছে। গতিকে অপৰাধী এজনক তেনেকুৱা তেওঁলোকে চৰকাৰী বা ৰাজহুৱা প্ৰতিনিধি হৈ তেনেকুৱা আইনৰ ধাৰাৰ পৰা মুক্ত কৰি ৰখাটো একেবাৰে ভাল হোৱা নাই। তেওঁ সমাজৰ লগত জড়িত ব্যক্তি কুশল দুৱৰী, তেখেতে আইনৰ যিটো সিদ্ধান্ত সিদ্ধান্তলৈ তেখেতৰ যি শাস্তি হয় তাৰ ব্যৱস্থা কৰা কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। তেখেতক প্ৰটেকশ্যন দি তেখেতক নিৰ্দোষী প্ৰমাণ কৰাত উঠি পৰি লগাটো আমি ভাল পোৱা নাই, আৰু দোষীক দোষী হিচাপে চিনাক্ত কৰি শাস্তি দিয়াৰ ব্যৱস্থা কৰিবৰ বাবে আমি অনুৰোধ জনাইছোঁ। বিজেপি চৰকাৰৰ প্ৰধান নীতি আছিলে বেটী বচাও বেটী পঢ়াও,
কিন্তু বহু ক্ষেত্রত আমি দেখিছো আমার অসমত বা আমার নাজিরা মহকুমাতে নহয় মণিপুরকে আদি করে বিভিন্ন স্থানত মহিলার উপর আক্রমণ হয়েছে, মহিলাক অত্যাচার করা হয়েছে। আর বেশিরভাগ ক্ষেত্রতে বিজেপি দলরে নেতা কর্মী বিষয়ববীয়া জড়িত হয়ে থাকা দেখিছো। গতিকে তেখেতসকলে স্লোগান এটা দিব আর কার্যক্ষেত্রত এটা বেলেগ রকম করব, সেইটো রাইজে বিচার করিব তেখেতসকলে কেনেদরে স্লোগান দিছে আর কার্যক্ষেত্রত কি করে গিয়ে আছে, আর রাইজে সেইমতেই বিচার করে কি সিদ্ধান্ত দিব রাইজে দিব। মূর দৃষ্টিত কিন্তু এইটো একেবারে প্রধানমন্ত্রীর একটা ভুয়া একটা স্লোগান বুলিহে লাগিছে। তেওঁলোকৰ কর্মকর্তাসকলে যেবিলাক কার্যকর্তা মানে কর্মসূচী যে দেখিছে, এতিয়াই আমার ইয়াত এজনী মহিলাই আন এজনী মহিলাক অত্যাচার করেছে, আর এই বিজেপি দলের এজন প্রাক্তন বিধায়কে তেওঁক রক্ষণাবেক্ষণ দি আছে, বিভিন্ন আইনের ধারা তেওঁৰ পৰা যাতে নপরক সেই মেনেজ করাত লাগি আছে বলে আমি শুনেছো বিভিন্ন সোর্সের পৰা। সেইটো কিন্তু করব না লাগিছিল তেখেতে।